হেল্ল' বন্ধুসকল, আপুনি আপোনালোকৰ আশে পাশে থকা যিবিলাক চাহ বাগান চাহ বাগিচা দেখিছে তাত নিশ্চয় কিছুমান গছৰ এনেকুৱা হালধীয়া কিছুমান কাগজ বা পেপাৰ প্লাষ্টিক পেপাৰ মেৰিয়াই থোৱা দেখে। কিন্তু আপুনি জানেনে সেই প্লাষ্টিক পেপাৰখন কিয় মেৰিয়াই থোৱা থাকে? যদি না জানে একো নাই, যদি নাজানে তেতিয়াহ'লে মই আপোনাক ক'বলৈ ওলাইছোঁ সেইখন কিয় মাৰি থয়। সেইখন মৰাৰ এটা মেইন কাৰণ হ'ল আপোনাৰ সেইখন সাধাৰণ কোনো প্লাষ্টিক পেপাৰ নহয়, সেইখন এখন কেমিকেলযুক্ত এবিধ আঠা কেমিকেল জাতীয় পদাৰ্থ থাকে তাত আঠাযুক্ত হৈ। আৰু সেই প্লাষ্টিক পেপাৰখন যেতিয়া মাৰি থয় তেতিয়া কি হয়, ৰাতি তাত যেটা জিলিকনি আহে, সেই জিলিকনিটোত যেতিয়া জিলিকনি আহে তাত বাগানত থকা বিভিন্ন ধৰণৰ পোক পতংগ আকৰ্ষিত হয় জিলিকনি দেখি, তালৈ যাব বিচাৰে বা যায়, আৰু সেই প্লাষ্টিক পেপাৰখনত লগাৰ পিছত তাৰপৰা আকৌ আঁতৰি আহিব নোৱাৰে। সেইকাৰণে বিভিন্ন পোক পতংগ কীটনাশক এইবোৰ পদাৰ্থবিলাক নষ্ট বাগানৰ পৰা আঁতৰাবলৈ বা ধ্বংস কৰিবৰ কাৰণে সেই প্লাষ্টিক পেপাৰখন সাধাৰণতে মৰা হয়। বেলেগ একো কাৰণ নাই তাত, বিশেষকৈ ৰাস্তাৰ কিনাৰত বেছিকৈ মৰা হয়, কাৰণ ৰাস্তাৰ কিনাৰেদি গাড়ী মটৰ যাওঁতে যি ৰাতি লাইট জ্বলে সেই লাইটৰ পোহৰত বেছিকৈ জিলিকি উঠে, জিলিকি উঠিলে তাত পোক পতংগবোৰ গৈ নিজে নিজে গৈ লাগি যায়গৈ। গৈ তাত বেলেগ কাৰণ একো নাই, এইটোৱে আৰু সাধাৰণ কথা, কিন্তু বহুতে এইটোকে নাজানে, সেইকাৰণে বোলো আপোনালোকক কওঁ এইটো কথা। আৰু মোৰ এইটো বন্ধু নতুন চেনেল ছাবস্ক্রাইব কৰি ল'ব নতুন নতুন কথা জানিবৰ বাবে। ধন্যবাদ।